নমস্কাৰ, মোৰ ইউটিউব চেনেললৈ সকলোকে পুনৰবাৰ স্বাগতম। আশা কৰোঁ আপোনালোক ভালেই চাগে, মোৰ বাৰু ভালেই। আজি এটা নতুন ৰেচিপি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। মই আজি বনাইছোঁ ব্ৰেডৰ মিঠাই। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু চাই যাব সম্পূৰ্ণ। ভিডিঅ'টো স্কিপ নকৰাকৈ একেবাৰে শেষলৈকে চাই যাব, তেতিয়া বুজি পাব মই কেনেকুৱা মিঠাই বনাইছোঁ। মই ইয়াত লৈ লৈছোঁ 6-7 পিচ ব্ৰেড আৰু সেইখিনি মই তিনিচুকীয়াকৈ কাটি লৈছোঁ। আৰু তাৰপাছত মই কেৰাহী এখনত 1 লিটাৰ গাখীৰ ল'লোঁ, সেইখিনি ভালকৈ উতলাই ল'ম। গাখীৰখিনি পূৰা উতলাই যেতিয়ালৈকে হাফ হৈ নাযায়, মানে আধা হৈ নাযায়, সিমানখিনিলৈকে মই পূৰা উতলাই থাকিম, সিজাই থাকিম আৰু ছাইডে ছাইডে এৰুৱাই থাকিম। যেনেকৈ ৰাবৰিটো বনোৱা হয় ন, তেনেকৈ মই পূৰা আধা কৰি ল'ম। দেখিছে চাগে আপোনালোকে মই পূৰা উতলাই আছোঁ আৰু ছাইডত যোনবোৰ লাগি থাকে ন, সেইবিলাকো লগতে এৰুৱাই আছোঁ। তেতিয়া মানে গাঢ়া হয়, এয়া অলপ আধা কমি আহিছে, এয়া দেখিছে আপোনালোকে। তাৰপাছত মই ইয়াত দিলোঁ 1 বাটি চেনি, সেইখিনি ভালকৈ মিক্স কৰি ল'ম। আৰু চেনি দিয়াৰ পাছত কালাৰটো অলপ চেঞ্জ হৈ যায় আৰু অলপ গাঢ়া হৈ যায় বেছিকৈ, এয়া দেখিছে ন, ডাঠ হৈ আহিছে। তাৰপাছতে মই ইয়াত দিব পাৰিম এতিয়া কাষ্টাৰ্ড। 1 বাটি মই কাষ্টাৰ্ড মিক্স কৰি লৈছিলোঁ, সেইখিনি তাতে এড কৰি দিম। লগতে হিলাই আছোঁ, নহ'লে কি হ'ব তলত লাগি ধৰিব, সেইটো কাৰণে মিক্স কৰি থাকিলে তলত লাগি নাযায় বা গোটা মাৰি নাযায়। এই দেখিছে নহয় মই পূৰা মিক্স কৰি আছোঁ। আৰু লগতে মই ড্ৰাই ফ্ৰুটছো কাটি থোৱা আছিলে, সেইখিনিও দি দিছোঁ। আৰু ভালকৈ পূৰা মিক্স কৰি ল'ম আৰু অলপ মই শুকুৱাই দিম যেতিয়ালৈকে গাঢ় হৈ নাযায়। এয়া হৈ গৈছে মোৰ অলপ ডাঠ, ইমানটোৱে ঠিক আছে। গেছটো মই ইমানতে অফ কৰি দিছোঁ। এইফালে মই এতিয়া বনাই ল'ম চাচনি। আৰু তাত মই পেন এটাত মই পানী লৈ লৈছোঁ আৰু তাতে 1 বাটি মই চেনি আৰু 1 চামুচ ইলাচি পাউডাৰ লৈ ভালকৈ উতলাই লৈছোঁ। বেছি ডাঠ নকৰোঁ, খালি উতল আহিলেই হ'ল। উতল আহি গৈছে মোৰ, তাৰপাছতে মই গেছটো অফ কৰি দিম। নেক্সট মই লৈছোঁ কেৰাহীখনত তেল, যোনখিনি মই ব্ৰেডখিনি মই তাত ফ্ৰাই কৰিম। এয়া তেলখিনি যেতিয়া গৰম হৈ গৈছে, তাৰপাছত মই ব্ৰেড এখন এখনকৈ দি দিছোঁ আৰু গেছটো মিডিয়ামতে ৰাখিছোঁ আৰু লগতে উলটিয়াই থাকিম আৰু পূৰা কালাৰটো যেতিয়ালৈকে চেঞ্জ হৈ নাযায় আৰু টান হৈ নাযায় তেতিয়ালৈকে মই ফ্ৰাই কৰি থাকিম। এদিনা কালাৰটো চেঞ্জ হৈ আছে আৰু অলপ হ'ব লাগিব, যেতিয়ালৈকে ৰঙচুৱা গ'ল্ডেন হৈ নাযায় তেতিয়ালৈকে মই ফ্ৰাই কৰি থাকিম। আৰু লগতে ভালকৈ তেলটো টুকি দিব লাগে, নহ'লে ভিতৰত যেতিয়া তেলটো সোমাই যায় ন, তেতিয়া বেয়া লাগে খাবলৈ। এই দেখিছে মোৰ হৈ গৈছে, ইমানটোৱে ঠিক আছে কালাৰ সৈতে। এয়া মোৰ ৰেডি হৈ গ'ল ব্ৰেড ফ্ৰাই, কালাৰটো দেখিছে নহয়। এতিয়া মোৰ চব ৰেডি হৈ যোৱাৰ পাছত মই এফালে ল'লোঁ চাচনি আৰু এটা বোল, য'ত মই চাচনিত ব্ৰেড ফ্ৰাই ব্ৰেডখিনি ভিজাই ভিজাই মই তাত লৈ লৈছোঁ এখন এখনকৈ। তাৰপাছত যোনখিনি মই কাষ্টাৰ্ডৰ বনাই থৈছিলোঁ, সেইখিনি মই ওপৰত অলপ অলপকৈ দি যাম। এয়া 2 চামুচ মই তাৰ ওপৰত দি দিছোঁ আৰু দেখিছে নহয় ডাঠটো কেনেকুৱা ধুনীয়া হৈছে। এয়া দেখিছে নহয় আপোনালোকে, 1 লেয়াৰ মই ব্ৰেড দিছোঁ আৰু 1 লেয়াৰ মই কাষ্টাৰ্ডৰ বনাই থোৱাখিনি দিছোঁ। খাবলৈ বহুতেই ভাল হয়, আপোনালোকে ঘৰত বনাই খাই চাব। এয়া মোৰ কমপ্লিট হৈ গ'ল। তাৰপাছত মই ইয়াত দি দিছোঁ ড্ৰাই ফ্ৰুট। তাৰপাছত মই আকৌ এক্সট্ৰাকৈ লৈ লৈছোঁ প্লেটত 3 কোণীয়াকৈ কাটি থোৱা ব্ৰেড, তাৰ ওপৰত মই আকৌ দি দিছোঁ কাষ্টাৰ্ড। এয়া কাষ্টাৰ্ড দি দিলোঁ, তাৰ ওপৰত আকৌ মই গাৰ্নিচিং কৰিম ড্ৰাই ফ্ৰুটছ।
আপোনালোকে যেনেকে যি পাৰে আপোনালোকে দিব পাৰে। ভিডিওটো সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ। আজি যদি মোৰ ৰেচিপিটো ভাল লাগিল তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব।